আমি যেতিয়া কলগাছিয়াত অৱস্থিত আধাৰ এডুকেশ্যনেল ট্ৰাষ্টত এডমিশ্যন ল'বলৈ গৈছিলোঁ, তেতিয়া আমাক আধাৰ এডুকেশ্যনেল ট্ৰাষ্টৰ যিটো মেনেজমেণ্টৰ মানুহ তেওঁলোকে আমাক কৈছিল যে কলগাছিয়াৰ পৰা বাংগালোৰলৈ যাওঁতে যিমান খৰচ লাগে পৰীক্ষাৰ সময়ত যাৱতীয় খৰচ তেওঁলোকে বহন কৰিব। কিন্তু আমি এতিয়া এক্সামৰ সময় আহিছে, আমাক লৈ আহিছে, লৈ অহাৰ পিছত আমি আহিছোঁ, তেওঁলোকে ডাইৰেক্ট আমাক এয়াৰপৰ্টৰ পৰা কিন্তু তেওঁলোকে য'ত থাকে তাত লৈ অহা নাই, কিন্তু আমি তাৰপৰাই নিজে খৰচ বহন কৰি আমাক এটা লোকেশ্যন দিছিল, আমি তাত আহিছিলোঁ, কিন্তু আহি কিনে তেওঁলোকক নাপালোঁ। আজি তিনিদিন হৈ গ'ল, তেওঁলোকৰ লগত আমাৰ কোনো সাক্ষাতেই হোৱা নাই। তেওঁলোকে বা ক'ত আছে, আমি বা কি খাওঁ, ক'ত আছোঁ, তেওঁলোকে এতিয়ালৈকে আমাৰ কোনো খবৰেই নিয়া নাই। আমি আৰ এডুকেশ্যনেল ট্ৰাষ্ট কলগাছিৰ ষ্টুডেণ্ট হওঁ। আমাৰ 11 তাৰিখ যোৱা 11 তাৰিখত আমাৰ ফাইনেল এক্সাম আছিল। সেই উপলক্ষে আমাক কলেজৰ তৰফৰ পৰা আমাক 10 তাৰিখ ৰাতি মানে সন্ধ্যাত আমি এক্সাম দিবৰ কাৰণে আমাক লৈ আহিলে। সন্ধিয়াত আহি এয়াৰপৰ্টত পালোঁ। এয়াৰপৰ্টত আহি কিনে ছাৰক ফোন কৰিলোঁ, ছাৰ আমি এয়াৰপৰ্টত আহি পাইছোঁ। তেতিয়া ছাৰে ক'লে ঠিক আছে, আহি যোৱা তোমালোকে, আমাক এটা লোকেশ্যন দিলে। লোকেশ্যনত আহিলোঁ, ছাৰ লৈ কিনে আমাক এটা হোষ্টেলত নমাই থৈ আহিলে আৰু ক'লে তোমালোকে গৈ থাকা, আমি আধা ঘণ্টাৰ পিছত আহি কিনে তোমালোকক ৰুম মেনেজ কৰি দি আছোঁ। তেতিয়া ৰুমত গ'লোঁ, ৰুমত যাই কিনে চাওঁ, এটা ৰুমত 20টা 25টাকৈ লাগে, এজন এটা বেডত 13-14জনকৈ ল'ৰা বহি আছে। তাত মানে এনেকৈ থাকিলোঁ, ভাবিলোঁ আধা ঘণ্টাৰ পিছত ছাৰ আহিব, প্ৰব্লেমটো সমাধান হ'বই। তেতিয়া আমি এনেকৈ থাকিলোঁ। হয়, নিশ্চিত কিছুমান ছাত্ৰ ছাত্ৰী আমাৰ চিনাকিও হয়। আমাৰ কলগাছিয়াত অৱস্থিত আৰ এডুকেশ্যনেল ট্ৰাষ্ট নামৰ এটা কোচিং চেণ্টাৰ, তেওঁলোকে সেই কোচিং চেণ্টাৰৰ নামত কিছুমান দুখীয়া ছাত্ৰ ছাত্ৰীক ডি ফাৰ্ম আৰু বি ফাৰ্ম এইবিলাক কোৰ্চত এডমিশ্যন দিবলৈ তেওঁলোকে বেংগালুৰুলৈকে কিবা কলেজত এডমিশ্যন দিয়াৰ নামত লাখ লাখ টকা সৰকিছে। কিন্তু সেই ভুক্তভোগী ছাত্ৰ ছাত্ৰীসকল যেতিয়া এক্সাম দিবলৈ গৈছে, তেওঁলোকে তাতে যোৱাৰ পিছতহে গম পাইছে যে আচলতে তেওঁলোকৰ কোনো এডমিশ্যন হোৱা নাই, তেওঁলোকৰ লগত সম্পূৰ্ণ এটা প্ৰবঞ্চনা হৈছে। এই ক্ষেত্ৰত আমি কিছুমান ভিডিঅ' দেখিবলৈ পাইছোঁ। এই আৰ এডুকেশ্যনেল ট্ৰাষ্টৰ কিছুমান সদস্য আমাৰ এই স্থানীয় অঞ্চলৰে হয়, আমিও কিছুমান ল'ৰাক চিনি পাওঁ। তেওঁলোকক দেখা পাইছোঁ যে তেওঁলোকে আচলতে এডমিশ্যনৰ নামত কোটি কোটি টকা তেওঁলোকে সংৰক্ষণ কৰিছে আৰু নিৰীহ ছাত্ৰসকলক তেওঁলোকে প্ৰবঞ্চনা কৰিছে। গতিকে এই ক্ষেত্ৰত আমি ছ'চিয়েল মিডিয়াতে বিভিন্ন ভিডিঅ' দেখিছোঁ আৰু এই ভিডিঅ'ৰ পৰা আমি গম পাইছোঁ যে প্ৰবঞ্চকসকল এতিয়াও বেংগালুৰুতে আছে। সেই গতিকে আমি প্ৰশাসনক আহ্বান জনাইছোঁ আৰু ভুক্তভোগী ছাত্ৰ ছাত্ৰীসকলেও নিশ্চিতভাৱে আইনৰ সহায় ল'ব, তেওঁলোকে থানালৈও গৈছে। গতিকে আমি প্ৰশাসনক এইটোৱে আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ যিবিলাক কেৱল এইটো বুলি নহয়, বিভিন্ন অঞ্চলত আজিকালি কাঠফুলাৰ দৰে কিছুমান এডমিশ্যন কনচালটেঞ্চিৰ ৰূপত মানে কোচিং চেণ্টাৰৰ নামত তেওঁলোকে এডমিশ্যনৰ এটা মানে অবৈধ বেহা চলাই থকা হৈছে। গতিকে প্ৰশাসনক মই আহ্বান জনাইছোঁ, গোটেইখিনি যিবিলাক আপোনাৰ ভুৱা প্ৰতিষ্ঠান আছে বা যিবিলাক প্ৰতিষ্ঠানে সৎপ্ৰবঞ্চকসকলে এই নিৰীহ ছাত্ৰ ছাত্ৰীসকলক লুণ্ঠন চলাই আছে, তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম শাস্তি প্ৰদান কৰি তেওঁলোকক জেল হালতলৈ প্ৰেৰণ কৰিব লাগে। হয়, নিশ্চিতভাৱে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ, যিসকল ছাত্ৰ ছাত্ৰী এই প্ৰবঞ্চকসকলৰ চক্ৰান্তত পৰি তেওঁলোকে হয়তো খাবলৈ পোৱা নাই, কিছুমান ল'ৰা ছোৱালী গৈ তাতে ফচি আছে, গতিকে প্ৰশাসনক আৰু অসম চৰকাৰক আহ্বান জনাইছোঁ যে এই ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে কাইণ্ডলি তেওঁলোকক তাৰ পৰা উদ্ধাৰ কৰক আৰু প্ৰবঞ্চকসকলক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰক। যোৱাকালিৰ পৰা আমি দেখা পাইছোঁ যে আমাৰ কলগাছিয়াত অৱস্থিত আৰ এডুকেশ্যনেল ট্ৰাষ্টৰ নামত যিহা ডি ফাৰ্মৰ নামত যিহা এডমিশ্যন দিয়া হৈছিল, প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰীক একেটকলৈহে এডমিশ্যন দিছিল আৰু এক লাখ টকাৰ ওপৰত একেটকলৰ টকা সংগ্ৰহ কৰিছে। এটকা কম নোহোৱাকৈ একেটকলক সেয়া যে আপোনাৰ এক্সাম দিবলৈ লৈ যোৱা নাছিল, একেটকলৈহে সম্পূৰ্ণ টকা আদায় কৰাৰ পিছতে একেটকলক বেংগালুৰুলৈ একেটকলক লৈ গৈছিল। কিন্তু লৈ যোৱাৰ পিছত আমি দেখা পাইছোঁ যে একেটকলে এয়াৰপৰ্টতে একেটকলক এৰি থৈ যায়। এৰি থোৱাৰ পিছত একেটকলে এটা লোকেশ্যন দেখুৱায় যে অমুক লোকেশ্যনত আপোনালোকে আহক, অহাৰ পিছত আপোনালোকে ইয়াতে ইয়াৰ পৰা আপোনালোকক যে একজাম যে পৰীক্ষাটো দিব লাগিব। কিন্তু তাতে যোৱাৰ পিছত একেটকলক যে যিসকল মেনেজমেণ্টৰ মানুহ আছিল তেওঁলোকক একেটক আমাৰ ছাত্ৰ ছাত্ৰীসকলে লগ পোৱা নাই বা তেওঁলোকৰ কোনো ধৰণৰ যে সা সন্তান দেখিবলৈ পোৱা নাই, যাৰ ভিত্তিত নেকি এতিয়ালৈকে আজি 3 দিন হ'ল একেটকলে নাখাই আছে, ক'ত থাকি আছে বা তেনেকুৱা থকাৰ কোনো ঠাই নাই, একেটকলে ঘৰ পোৱা নাই। এটা যে কিবা যে একেটকলে যে হাত খৰচটো লৈ গৈছিল, একেটকলৰ লগত কথা বতৰা আছিল যে মেনেজমেণ্টৰ সম্পূৰ্ণ মানুহখিনিয়ে একেটকলৰ দায়িত্ব ল'ব, লৈ যোৱা অহা যোৱাত সম্পূৰ্ণ দায়িত্ব একেটকলৰ আছিল, যাৰ ভিত্তিত নেকি একেটকলে টকা পইচা অলপ কমকৈ লৈ গৈছিল। যে লৈ যোৱাৰ পিছত এতিয়া একেটকলে যে খাবলৈ বা শুবলৈ বা যে বিশ্ৰাম যে
যে থাকিবলৈ যে একেটকল ঠাই লাগে সেই ঠাইত অভাৱ হৈ পৰিছে, পৰীক্ষা দিব পৰা নাই একেটকল। বৰ্তমান একেটকল পৰিস্থিতি খুবেই হে যে সংকটজনক পৰিস্থিতি, গতিকে আমি বৰপেটা জিলা ছাত্ৰমুক্ত সংগ্ৰাম সমিতিৰ ফালৰ পৰা দাবী উত্থাপন কৰিছোঁ যে চৰকাৰে আৰু প্ৰশাসনে একেটকল আমাৰ সেই নিৰীহ ছাত্ৰ ছাত্ৰীসকলক একেটকলক উদ্ধাৰ কৰিব, উদ্ধাৰ কৰে যাতে। আৰু আমি প্ৰশাসনলৈ দাবী জনাইছোঁ এই প্ৰবঞ্চকসকলক যাতে হে কঠোৰতম কঠোৰতম হে যে শাস্তি বিহা হয়। আৰু একেটকলক প্ৰথমে আমি দাবী জনাইছোঁ যে প্ৰশাসনে নিজাববিক গোচৰ তৰিব লাগে এই প্ৰবঞ্চকসকলৰ বিৰুদ্ধে, তাৰ পিছত একেটকলক জেল হাজতত প্ৰেৰণ কৰিব লাগে।